নহৰু দাম আজি 400 টকা কিয় দিবলৈ হৈছে, নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে, এই ভাল হৈছে নেকি, সিলিন্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে, আজি ৰাইজক কিছু ৰাইজক আজি অরুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে, কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত, আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে কিন্তু সকলোৰ ওপৰত আজি মূল্য বৃদ্ধিয়ে হেঁচা জাপি দিছে, সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে, সকলোৱে 20 টকা নিমখ কিনিবলৈ হৈছে, সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে, সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে। তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই, সেই কাৰণতে বিৰোধী দল প্ৰয়োজন আছে। বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া, বিৰোধী দলৰ কৰ্তব্য যে ৰাইজৰ অভিযোগ চৰকাৰৰ কাণত পেলোৱা, কিন্তু চৰকাৰ আজি নিজৰ ব্যক্তিগত ধন সম্পত্তি লৈ ইমান ব্যস্ত, ইমান অহংকাৰী, ক্ষমতা পোৱাৰ পিছত ইমান অহংকাৰী যে ৰাইজৰ চকু পানী দেখা পোৱা নাই, ৰাইজৰ নিবনুৱা যুৱকসকলৰ কণ্ঠ শুনি পোৱা নাই, আজি ৰাইজৰ যে কঁকাল ভাঙি গৈছে এই মূল্যবৃদ্ধি যুঁজি, সেই তেওঁলোক ভাঙি যোৱা কঁকালটো তেওঁলোকে দেখা পোৱা নাই। নহৰু দাম আজি 400 টকা কিয় দিবলৈ হৈছে, নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে, এই ভাল হৈছে নেকি, চিলিণ্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে, আজি ৰাইজক কিছু ৰাইজক আজি অৰুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে, কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত, আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে কিন্তু সকলোৰ ওপৰত আজি মূল্য বৃদ্ধিয়ে হেঁচা জাপি দিছে, সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে, সকলোৱে 20 টকা নিমখ কিনিবলৈ হৈছে, সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে, সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে। তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই, সেই কাৰণতে বিৰোধী দল প্ৰয়োজন আছে। বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া, বিৰোধী দলৰ কৰ্তব্য যে ৰাইজৰ অভিযোগ চৰকাৰৰ কাণত পেলোৱা, কিন্তু চৰকাৰ আজি নিজৰ ব্যক্তিগত ধন সম্পত্তি লৈ ইমান ব্যস্ত, ইমান অহংকাৰী, ক্ষমতা পোৱাৰ পিছত ইমান অহংকাৰী যে ৰাইজৰ চকু পানী দেখা পোৱা নাই, ৰাইজৰ নিবনুৱা যুৱকসকলৰ কণ্ঠ শুনি পোৱা নাই, আজি ৰাইজৰ যে কঁকাল ভাঙি গৈছে এই মূল্যবৃদ্ধি যুঁজি, সেই তেওঁলোক ভাঙি যোৱা কঁকালটো তেওঁলোকে দেখা পোৱা নাই। নহৰু দাম আজি 400 টকা কিয় দিবলৈ হৈছে, নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে, এই ভাল হৈছে নেকি, চিলিণ্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে, আজি ৰাইজক কিছু ৰাইজক আজি অৰুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে, কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত, আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে কিন্তু সকলোৰ ওপৰত আজি মূল্য বৃদ্ধিয়ে হেঁচা জাপি দিছে, সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে, সকলোৱে 20 টকা নিমখ কিনিবলৈ হৈছে, সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে, সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে। তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই, সেই কাৰণতে বিৰোধী দল প্ৰয়োজন আছে। বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া, বিৰোধী দলৰ কৰ্তব্য যে ৰাইজৰ অভিযোগ চৰকাৰৰ কাণত পেলোৱা, কিন্তু চৰকাৰ আজি নিজৰ ব্যক্তিগত ধন সম্পত্তি লৈ ইমান ব্যস্ত, ইমান অহংকাৰী, ক্ষমতা পোৱাৰ পিছত ইমান অহংকাৰী যে ৰাইজৰ চকু পানী দেখা পোৱা নাই, ৰাইজৰ নিবনুৱা যুৱকসকলৰ কণ্ঠ শুনি পোৱা নাই, আজি ৰাইজৰ যে কঁকাল ভাঙি গৈছে এই মূল্যবৃদ্ধি যুঁজি, সেই তেওঁলোক ভাঙি যোৱা কঁকালটো তেওঁলোকে দেখা পোৱা নাই। নহৰু দাম আজি 400 টকা কিয় দিবলৈ হৈছে, নিমখৰ দাম 20 টকাত আমি কিয় কিনিবলৈ হৈছে, এই ভাল হৈছে নেকি, চিলিণ্ডাৰ দাম 1200 টকাত কিয় আমি কিনিবলগীয়া হৈছে, আজি ৰাইজক কিছু ৰাইজক আজি অৰুণোদয় আঁচনিৰ জৰিয়তে আজি কিছু ৰাইজে পাইছে, কিন্তু বহুত ৰাইজে এই আঁচনিৰ পৰা বঞ্চিত, আৰু বহুতক কিন্তু কিছুমানক আঁচনি দিছে কিন্তু সকলোৰ ওপৰত আজি মূল্য বৃদ্ধিয়ে হেঁচা জাপি দিছে, সকলোৱে আজি 1200 টকা চিলিণ্ডাৰ কিনিবলৈ হৈছে, সকলোৱে 20 টকা নিমখ কিনিবলৈ হৈছে, সকলোৱে 400 টকাত নহৰু কিনিবলৈ হৈছে, সকলোৱে 50 টকা 60 টকাত চাউল কিনিবলৈ হৈছে। তো এই এনেকুৱা এটা পৰিৱেশত চৰকাৰে যে কৈছে আমাৰ একো ভুল হোৱা নাই, সেই কাৰণতে বিৰোধী দল প্ৰয়োজন আছে। বিৰোধী দলৰ কৰ্তব্য যে চৰকাৰৰ ভুল আঙুলি দিয়া,
বিরোধী দলের কর্তব্য যে রাইজর অভিযোগ সরকারের কানত পেলা, কিন্তু সরকার আজি নিজের ব্যক্তিগত ধন সম্পত্তি ইমান ব্যস্ত, ইমান অহংকারী, ক্ষমতা পাওয়া পিছত ইমান অহংকারী যে রাইজর চকু পানি দেখা পোৱা নাই, রাইজর নিবনুয়া যুবকসকলের কণ্ঠ শুনি পোৱা নাই, আজি রাইজর যে কঁকাল ভাঙি গৈছে এই মূল্যবৃদ্ধি যুঁজি, সেই ভাঙি যাওয়া কঁকালটো দেখা পোৱা নাই।